gua oh ma hat mulai dia oh ma buku tebas lu udah YouTube channel aku udah subscribe koribo aru apaloke like comment share koribo. Mau pompi aku ya balap nalar kok kemudian channel itu ada orang nizo naik show. To, aji mau naik show. Hidup aku napa nalar kok dekhi sih, mur birthday celebration kori sulu jay gono sarite bidasom. Tapi aji show aji, tar aji foundation dia hoy, 1 year hole. To, tar dalaman crack bi celebration kori bazi foundation day bule pokai tar logot. Bye, Priyanka bye. To. Mua hilu mua kek kita bunai ni supaya kek kita bunuar kau tak boleh tu kek kau bunalu aru ya tak hilu alapan mu thaki maru video tu apna lagi kau lekai sabo asale istilah kompo bo kiko di mana kene kaya mami mami falon kuri maji dindu tu bolok ya video tu haram bo kulo apna lagi video tu kau lekai sabo dia. ভিতৰত হুমাই কিনে মই দেখিলো ককাইতা সকলে কি ধুনিয়াকে ধুনু ধুনুকে উলাইছে আজি আজি অলপমান কিবা প্ৰগ্ৰাম হ'ব 1 ইয়াৰ হল ইয়া বিদ্যাশ্ৰমখনৰ তো আৰু ইয়াত অজয় পুকণ্ডাও আহিছে ওই দিয়া কিবা কিবি চলিব আপোনালোকে ভিডিওতে হেখলৈকে চাব আজি আমাৰ এই বিদ্যাশ্ৰমৰ কণহাৰুথি বিদ্যাশ্ৰমৰ আজি 1 বছৰ হৈছে যোৱা বছৰ 1 অক্টোবৰৰ দিনা এই বিদ্যাশ্ৰমন পাতিছিলোঁ আমি সকলোৱে মিলি কিনে আৰু আজি এই বিদ্যাশ্ৰমখন 1 বছৰ হৈছে গতিকে আজি এই বিদ্যাশ্ৰমখনত অসমৰ জনপ্ৰিয় সংগীত পৰিচালক অজয় ভুকণ্ডা আমাৰ মাজত আহিছে অজয় ভুকণ্ডাক এখন ইমান গামোচাৰে সম্বৰণা জনাবলৈ ওলাইছো তো সম্বৰণা জনাব ৰূপেন চৌধুৰীয়ে আমাৰ বিদ্যাশ্ৰমৰ প্ৰেছিডেণ্ট হৈ থাকে আৰু মই অজয় দাক বিহাৰ কবলৈ অনুৰোধ জনালোঁ কণহাৰুথি বৃদ্ধাশ্ৰমখনৰ আজি এক শুভ দিনটোত এই শুভ ক্ষণত বিশেষকৈ আজি 1 বছৰ সম্পূৰ্ণ হৈছে আৰু বহু আচলতে ঘাট পুথিকাত বহু কষ্টৰ মাজেৰে এখন আশ্ৰম চলাই দিব লগা হয় আৰু যিসকলে তাত আচলতে ওতপ্ৰোতভাৱে জড়িত হৈ থাকে তেখেতসকলে আচলতে গম পায় যে কিমান কষ্টকৰ যি কি নহওক আজি আপোনালোকৰ বাবে সকলোৰ বাবে এক গৌৰৱৰ ক্ষণ এইটো কাৰণেই যে আপোনালোকে খুব ধুনীয়াকৈ 1 বছৰ সম্পূৰ্ণ কৰিছে আৰু মই আপোনালোক প্ৰতিগৰাকীলৈ মই আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ শুভেচ্ছা জ্ঞাপন কৰিছোঁ অভিনন্দন জ্ঞাপন কৰিছোঁ যে গণহাৰুথি অল্ড এজ হোমত যিসকল আমাৰ বৃদ্ধ বৃদ্ধসকল আছে যিসকল আমাৰ জ্যেষ্ঠসকল আছে যিসকলে এই আশ্ৰমখনত তেখেতসকলৰ নিরাপদ আশ্রয় লৈ আছে তেখেত সকলোকে মই আন্তরিক শ্রদ্ধা আৰু শুভেচ্ছা জ্ঞাপন কৰিছো আপোনালোকৰ এই বিশেষ দিনটোত আৰু বিশেষকৈ যি সকলে এই এটা খুব ব্যতিক্রমী আসলে প্রচেষ্টা আৰু তেওঁলোকে যি ধৰণে এই উদ্যোগটি লৈছে তেখেত সকলে যে এই বৰ্তমান এই কংকিত যিখন মহানগৰী এই মহানগৰীত মানুহৰ ব্যস্ততা বহুত বেলেগ ধৰণে আসলে মানুহক হেক কৰিছে আৰু করোনা মহামাৰীৰ সময়তে তেখেত সকলে এনে প্রচেষ্টা লৈছে য'ত নেকি অসহায় লোকক আচলতে তেওঁলোকে আশ্ৰয় দিব পাৰে বস্ত্ৰ দিব পাৰে অসহায় লোকক সহায় কৰিব পাৰে এয়া আটাইতকৈ ডাঙৰ কথা মই তেওঁলোকৰ বাবে গোটেই কমিটিখনৰ বাবে গোটেই আহ্বায়কৰ বাবে আৰু তেওঁলোক পৰিচালনা সমিতিখনৰ বাবে এটা হাত চাপৰি বিচাৰিছোঁ সকলোৰে পৰা যাতে এই গণহাৰুথি বৃদ্ধাশ্ৰমখন দীঘায়ু হওক একেবাৰে অসমত তেখেতসকলে এক সুদূৰপ্ৰসাৰী যি যাত্ৰা এই যাত্ৰাত অন্যতম হিচাপে শ্ৰেষ্ঠ হিচাপে পৰিগণিত হওক মই ভাবিছোঁ আৰু সদায় নিঃস্বাৰ্থভাৱে কাম কৰা আৰু নিঃস্বাৰ্থভাৱে সদায় যদি আমি যিকোনো কাম আমাৰ মনোবলেৰে আমি একাগ্ৰতাৰে আমি কাম কৰি মানে অজয়দাৰ পৰা গান শুনিব বিচাৰি আছিলে চ' অজয়দাৰ এটা গান গাই দিলে ভাল লাগিব জ্ঞাপন কৰিছোঁ এই গানটো কেইবাবছৰ আগৰ গান হয় আচলতে মোৰে সৌভাগ্য যে মোৰ এই সংগীত জীৱনত এই সাংস্কৃতিক জগতখনত মই কেইটামান গীত আচলতে সৃষ্টি কৰিবলৈ সক্ষম হৈছোঁ তাৰ ভিতৰত জুবিন গাৰ্গে জুবিন দাই কণ্ঠদান কৰা
অমা গীতি গোটেই অসমৰ ৰাইজে আদৰি লৈছে আৰু আমাৰ অসমৰ বাহিৰত ভিতৰতে হওক যিমান আমাৰ অসমীয়া আছে প্ৰতিগৰাকীয়ে গানটো খুব ভাল পায় অমা তাৰপিছত দেউতা আৰু ভগৱান এই তিনিটা গীত আচলতে তিনিটা শব্দই পৃথিৱীৰ শ্ৰেষ্ঠ শব্দ হয় মা দেউতা আৰু ভগৱান এই তিনিটা শব্দৰ ওপৰত মই গান সৃষ্টি কৰিবলৈ সক্ষম হৈছিলোঁ আৰু আজি যিহেতু এগৰাকী মাতৃয়ে আমাক জন্ম দিছিল আৰু এগৰাকী মাতৃ ঔৰসতে আমি এটা সন্তান জন্ম হয় আমি প্ৰত্যেকেই এটা এটা সময়ত আমি এগৰাকী মাতৃয়ে আমি সন্তান আছিলোঁ আৰু সেইকাৰণে আমি প্ৰত্যেকেই আজি প্ৰতিগৰাকী মাতৃক আচলতে আমি এই গানটো ডেডিকেট কৰিছোঁ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু এই গানটো মই আপোনালোকৰ আগত এই জন্মদিনৰ দিনা আচলতে জন্মদিন বুলিয়ে ক'ব লাগিব বৃদ্ধ আশ্ৰমখনৰ মই পৰিৱেশন কৰিছোঁ আপোনালোক সকলোৱে সঁহাৰি জনাব দেই Sulagi segar, dia mau bisa-bisa.
এতিয়া কেক কটাৰ সময় এয়া চাওক আচ্ছা কাটি মইছে কি বলে কাটি আমি যা প্রিয়ঙ্কা হ্যাপি বার্থডে প্রিয়ঙ্কা সামনে কমা করে দি এখন কবি শ্রী প্রভাতী কলিতা স্বামী স্বর্গীয় মুকুন্দ কলিতা
काम होरते स्कूल जिला कामरूप हम दागघर रामपुर थाना बलखपरी बयास 73 वर्ष बढ़िया फाउंडेशन डे है वन ईयर हल आज एक अक्टोबर तो अलग मान सेलिब्रेशन करा हल इते आईता मन भाबिल लगे आज भल लगे थी एने सदा रूम आज आपनर कि हल वन बसरे हल प्रथम फार्ष्टर ना भर लगे घर थका जने लगे आईत आईता कब क्या लगे इतना थी भाई मरण करे मात लगे ना इतने ककाा ककाा धर्ज ककाा के लगे अपना ये थी आज के लगे आज के लगे अपना वन बस एक बस हल लगे इतना ভাল লাগিছে হয় ঘৰত থকা যেনে লাগি আছে নে হয় হয় ঘৰত তলত আছে মানে ভাল ভাল আছে আৰু এয়া প্ৰিয়ংকা বাৰ মা মা হয় কি চলে আপোনাৰ কেনেকুৱা আইজক দেখি আপোনাৰতো আলু ছোৱালী এখন হৈছে আপনার কেন মনত অনুভব আগলে গোটাই আগ্রহী যাক যাতে তো আপনার আহিব ইয়াতে সহায় করব আর আছে মানে বাহির আছে প্রিয়াঙ্কা বাক দেখাইছো বাৰু সিদিনাখন আপনাদের দেখিছে আজিতো হল ওয়ান ইয়ার হল গণেশ আরতী বৃদ্ধাশ্রমর বা কেনেকুৱা অনুভৱ অলপ কৈ দিওঁ আপোনাৰ বহুত বহুত বেছি ভাল লাগিছে ইমান কষ্ট কৰিলোঁ ইমানখিনি কষ্টৰ পিছত যে আজি ইমান দূৰলৈ আগবাঢ়িলোঁ 23 জন ককা আইতাক আমি পোহপাল দি ৰাখিছোঁ সম্পূৰ্ণ টোটেল মানুহ 23 জন হয় তোমাক মই কৈছিলোঁ ইমানখিনি মানুহক খোৱা মেলা কাপোৰ কানিৰ পৰা গোটেইখিনি দি ৰখাটো সম্ভৱ কথা নহয় বহুত কঠিন কষ্ট মানে তাৰপিছতো যে আজি এবছৰ কালে মই ইমান কৰোণা মহামাৰীত ভবাই নাছিলোঁ পাৰিম বুলি কিন্তু মোৰ আজি বহুত বেছি ভাল লাগিছে তাৰমানে আমাৰ ককা আইতাহঁতক মই ৰাখিব পাৰিছোঁ খুৱাব পাৰিছোঁ নিমখে তেলে যেনেকৈ পাৰোঁ সেইখিনিয়ে মোৰ কাৰণে সৌভাগ্য আৰু ককা আইতা বহুত ফূৰ্তিত আছে আজি বহুত এনজয় কৰা হ'ল প্ৰথমতে আপোনালোকক মই দেখাইছোঁ ভিডিঅ'বিলাক মই অলপ ফেক কৰিছোঁ ফাৰ্ষ্টত দেখাই পাব আপোনালোকে আৰু সেইও আহিছিলে আজি কি আছিলে কিবা কি আছিলে সেই কি আছিলে অজয় ফুকন অজয় ফুকন আছিলে তো ভাল লাগিলে আজি এনজয় কৰিলোঁ বাৰ্থডেত আহি কিনে আৰু তাই আহি পেলাই একদম নিজৰ নিচিনা হৈ গৈছে আৰু এদিনতে ন তাকে তেওঁ ভালেই লাগিছে মোৰ আহি তো এইখিনিয়ে আপোনালোকক কোনোবা এজনে আহিব বিচাৰে অলপ সহায় সহায় কৰিব বিচাৰে আমাৰ ফোন নাম্বাৰ মোৰ ফোন নাম্বাৰটো দিয়ে দিম আকৌ আগৰ ভিডিঅ'ত দিয়া আছিলে প্ৰিয়াংকা বাৰ আকৌ দি দিম তো আপোনালোকে আহিব পাৰে হেল্প কৰিব পাৰে তো এইখিনিয়ে আৰু থেংক ইউ ছ' মাছ অহাৰ বাবে দিয়ক বনাবা